নমস্কার উত্তর পূর্বাঞ্চলৰ তিনি ৰাজ্যৰ ভোট গণনাৰ সৰ্ববৃহৎ কভাৰেজ লৈ আপোনালোকৰ মাজলৈ আমি আহিছো মই প্ৰাঞ্জল মোৰ হতে আছে পাপৰে সবাৰকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে ত্ৰিপুৰা নাগালেণ্ড আৰু মেঘালয় বিধানসভা নিৰ্বাচনৰ ভোট গণনা আজি 8 বজাৰ পৰা আৰম্ভ হ'ব কটকটীয়া নিৰাপত্তাৰ মাজেৰে আৰম্ভ হ'ব ভোট গণনা ত্ৰিপুৰাত 60 খন আসনৰ বাবে হৈছিল ভোট গ্ৰহণ মেঘালয় আৰু নাগালেণ্ডত 59টা সমষ্টিত অনুষ্ঠিত হৈছিল ভোট গ্ৰহণ কিন্তু এতিয়া কোনে মাৰিব সেই কাহি তাক লৈ উৎকণ্ঠিত হৈ আছে প্ৰাৰ্থী আৰু দল এতিয়া সকলো উৎকণ্ঠিত হৈ আছে প্ৰত্যেকৰে দৃষ্টি নিবদ্ধ হৈ আছে এই তিনিখন মেঘালয় নাগালেণ্ড আৰু ত্ৰিপুৰা গতিকে এই 60টা সমষ্টিৰ বাবে ত্ৰিপুৰা যি ভোট গণনা হ'ল আমি যদি চাওঁ তেতিয়াহ'লে দেখিবলৈ পোৱা গৈছিলে যে যথেষ্ট কটকটীয়া নিৰাপত্তাৰ মাজেৰে যিহেতু ভোট গণনা অনুষ্ঠিত হৈছিল যথেষ্ট সংখ্যক ভোটাৰ ৰাইজ ওলাই আহিছিল গতিকে সেয়া আছিল গণতন্ত্ৰৰ বাবে এটা অতিকৈ শুভ লক্ষণ আৰু আজি দিনটোৰ যদি আমি কথা কওঁ তেতিয়াহ'লে আজি ভাগ্য নিৰ্ণয় হ'ব 259গৰাকী প্ৰাৰ্থীৰ 55খন আসনত প্ৰাৰ্থী দিছিল বিজেপিয়ে 5খন আসনত আই পি এফ টিৰ সমৰ্থন দিছে বিজেপিয়ে 46খন আসনত প্ৰতিদ্বন্দ্বিতা কৰিছিল বাও মৰ্চাই 13খন আসনত প্ৰাৰ্থিত্ব আগবঢ়াইছিল কংগ্ৰেছে ত্ৰিপুৰাত মিত্ৰতা হৈছে বাওপন্থী আৰু কংগ্ৰেছৰ আৰু তেওঁলোক অত্যন্ত আত্মবিশ্বাসী তেওঁলোকে কালি যিহেতু আমাৰ ডেপুটি এডিটৰ নীলা ভট্টাচাৰ্যৰ সৈতে হোৱা এক আছুতীয়া সাক্ষাৎকাৰত তেওঁলোকে কৈছিলে যে মুখ্যমন্ত্ৰী সলনি হ'ব এতিয়া লাগিলে যি দলৰে নহওক কিয় যিয়ে নহওক ত্ৰিপুৰা মথাই প্ৰাৰ্থিত্ব দিছে 42খন আসনত তৃণমূল কংগ্ৰেছে প্ৰাৰ্থিত্ব দিছে 28খন আসনত ঠিক তেনেধৰণে চি পি আই এম এল এছ ইউ চি আই চি লিবাৰেশ্যনে প্ৰাৰ্থিত্ব দিছে 6খনত আৰু আজি ভাগ্য নিৰ্ণয় হ'ব 58গৰাকী নিৰ্দলীয় প্ৰাৰ্থীৰো মুঠতে লক্ষণীয় হৈ পৰিছে ত্ৰিপুৰাৰ বিধানসভা নিৰ্বাচনৰ ভোট গণনা 8 বছৰলৈকে সকলোৱে অপেক্ষা কৰি আছে এইবাৰ যথেষ্ট গুৰুত্বপূৰ্ণ ত্ৰিপুৰা মথাৰ এক অন্যতম ভূমিকা থাকিব পাৰে সেই কথা কোৱা হৈছে সমান্তৰভাৱে মেঘালয়ৰ কথা যদি আমি কওঁ মেঘালয় বিধানসভাৰ 60খন আসনৰ ভিতৰত 59খন আসনৰ বাবে আৰম্ভ হ'ব ভোট গণনা আজি আজি নিৰ্ণয় হ'ব 375জন প্ৰাৰ্থীৰ ভাগ্য মেঘালয় বিধানসভা নিৰ্বাচনত কংগ্ৰেছ আৰু বিজেপি আটাইকেইটা সমষ্টিতে প্ৰাৰ্থী দিয়াৰ লগতে এন পি পিয়ে 57খন আসনত প্ৰাৰ্থী দিছে ইউ ডি পিয়ে 46খন আসনত তৃণমূল কংগ্ৰেছে 56টা সমষ্টি প্ৰাৰ্থী দিছিল দক্ষিণ তুৰা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছিল মুখ্যমন্ত্ৰী কনৰাড চাংমাই আনহাতে প্ৰাক্তন মুখ্যমন্ত্ৰী মুকুল চাংমাই টিকৃকিল্লা আৰু চাংচাক সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছিল এইবাৰ মেঘালয়ত সকলোৱে সম্ভাৱনা প্ৰকাশ কৰি আছে যে উলমা বিধানসভা হ'ব কোনো এটা দলে নিৰংকুশ সংখ্যাগৰিষ্ঠতা লাভ কৰিবলৈ সক্ষম নহ'ব কিন্তু তাৰ মাজতে এটা কাহিনী টুইষ্ট আছে কাৰণ ভাৰতীয় জনতা পাৰ্টীয়ে গোটেইকেইখন আসনতেই প্ৰাৰ্থিত্ব আগবঢ়াইছে তাৰ বিপৰীতে এন পি পিয়ে আমি ইতিমধ্যে কৈছোঁ যে 57খন আসনত প্ৰাৰ্থিত্ব আগবঢ়াইছে কিন্তু ভাৰতীয় জনতা পাৰ্টী আৰু এন পি পিৰ মাজত মিত্ৰতা আছিলেই কিন্তু নিৰ্বাচনৰ সময়ত তেওঁলোকৰ মিত্ৰতা এক প্ৰকাৰ ভংগ হৈছিল অকলে অকলে তেওঁলোকে নিৰ্বাচন খেলাৰ সিদ্ধান্ত লৈছিল যি ভাৰতীয় জনতা পাৰ্টীয়ে এটা সময়ত মেঘালয়ত মাত্ৰ 2018 চনত 2খন আসন দখল কৰিবলৈ সক্ষম হৈছিল সেই ভাৰতীয় জনতা পাৰ্টীয়ে এইবাৰ আটাইকেইটা সমষ্টিতেই প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে ইয়াৰ মাজত আৰু এটা টুইষ্ট আছে কালি যিহেতু কনৰাড চাংমাৰ সৈতে এক আধা ঘণ্টীয়া বৈঠকত মিলিত হৈছিল অসমৰ মুখ্যমন্ত্ৰীগৰাকী হিমন্ত বিশ্ব শৰ্মা গতিকে ই কেনেকুৱা নিশ্চয় পাপৰিক এন পি পি আৰু বিজেপিৰ যি আলোচনা বিলোচনা আৰু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাৰ মাজত যি আলোচনা বা সেই যি নিশাৰ ভাগত সেই বৈঠক অনুষ্ঠিত হৈছিল সেই বৈঠকৰ যথেষ্ট তাৎপৰ্য আছে কাৰণ আমি যদি ক'বলৈ যাওঁ তেনেহ'লে এটা বস্তু আমি লক্ষ্য কৰিছোঁ এইবাৰ তৃণমূল কংগ্ৰেছ এটা ফেক্টৰ হিচাপে থিয় দিছে মুকুল চাংমা যিহেতু কংগ্ৰেছৰ পৰা তৃণমূল কংগ্ৰেছলৈ আহিছে তেওঁৰ সৈতে কেইবাজনো বিধায়ক আহিছে এইবাৰ মুকুল চাংমাই বিশেষ ফেক্টৰ হিচাপে তাত পৰিগণিত হৈছে সেয়েহে যাতে এই ফেক্টৰবোৰে ক্ৰিয়া কৰিব নোৱাৰে আৰু ভাৰতীয় জনতা পাৰ্টীয়ে ইতিমধ্যে নিৰ্বাচনী প্ৰচাৰৰ সময়ত এটা কথাই উল্লেখ কৰিছিল যে আমি খ্ৰীষ্টানৰ শত্ৰু নহয় যদিও আমাক বহুতে হিন্দুত্ববাদী সংগঠন বা দল বুলি কয় কিন্তু আমি খ্ৰীষ্টানৰ শত্ৰু নহয় আমি বিভিন্ন সময়ত খ্ৰীষ্টানৰ পক্ষে মাত মাতি আহিছোঁ আনকি দেশৰ প্ৰধানমন্ত্ৰীৰ মুখতো সেই বক্তব্য শুনিবলৈ পোৱা আৰু যদি আমি ভাৰতীয় জনতা পাৰ্টীৰ কথা কওঁ তেতিয়াহ'লে এইবেলি প্ৰচাৰ অভিযানত দেখিবলৈ পোৱা গৈছে তেওঁলোকে সাধাৰণতে অসমৰ উদাহৰণ বাৰম্বাৰ দিছিল প্ৰাঞ্জল অসমৰ উদাহৰণ দিয়াৰ অন্যতম কাৰণ হৈছে কাৰণ একেবাৰে চুবুৰীয়া ৰাজ্য গতিকে ডেভেলপমেণ্টৰ কথা যেতিয়া কোৱা হয় তাৎক্ষণিকভাৱে আচলতে ইয়াৰ ডেভেলপমেণ্টসমূহ দেখিবলৈ পোৱা যায় গতিকে যি ইছ্যু আছিল সেই ইছ্যুৰ ভিতৰত প্ৰথম কথাটোৱে আছিলে বাৰম্বাৰ তেওঁলোকে বিজেপিয়ে কৈছিলে যে অসমৰ উন্নতি অসমৰ ডেভেলপমেণ্ট এটা গুৰুত্বপূৰ্ণ কথাটো হৈছে যে ডাবল ইঞ্জিনৰ চৰকাৰ কথা দেশৰ প্ৰধানমন্ত্ৰীয়ে কৈ থাকে গৃহমন্ত্ৰীয়ে কৈ থাকে বিজেপিয়ে মুঠতে কৈ থাকে আৰু ডাবল ইঞ্জিনৰ চৰকাৰ য'ত য'ত হৈছে তেওঁলোকৰ দাবী তাতেই উন্নয়ন হৈছে সেয়েহে প্ৰত্যেক ৰাজ্যতে ডাবল ইঞ্জিনৰ চৰকাৰ অৰ্থাৎ কেন্দ্ৰটো একেখন চৰকাৰ ৰাজ্যটো একেখন চৰকাৰ বিজেপি যদি কেন্দ্ৰত আছে ৰাজ্যটো বিজেপি থাকিব লাগিব তেতিয়াহে ডাবল ইঞ্জিনৰ চৰকাৰ হিচাপে ইয়াক কোৱা হ'ব আৰু তেতিয়াহে কাম হ'ব সেই কথাটো তেওঁলোকে নিৰ্বাচন কৈ থাকে নিশ্চয় নিশ্চয় আৰু সেই কথাখিনি বুজাবলৈ যাওঁতে প্ৰাঞ্জল
তেওলোকে এনপিপিৰ কথা নিজৰ কথাই যেতিয়া এনপিপি তেতিয়া তেওলোকৰ হৈতে আছিল গটিকে তেওলোকে কৈছিল যে এনপিপি একোৱে কৰা নাছিল গটিকে একো কৰা নাছিল টকা দিছিল আসনি দিছিল কোলে গল হে ফলো প্ৰখন হল অৰ্থাৎ দেখিবলে পোৱা গৈছিল এক প্ৰকাৰ বিজেপিয়ে হে সময়ছত কনৰাং সাংমাৰ ওপৰত বহুখিনি অভিযোগ আনিছিল ৰাইজৰ মাজলৈ তেনুকা ধৰণৰ কথা লৈ গৈছিল কিন্তু পৰৱৰ্তী সময়লৈ প্ৰচাৰ অভিযানত কিছুমান তেনুকা কথা আঁতৰাই ৰাখিছিল যিয়ে নহওক কিন্তু আমি পুনৰ কৈছো যে সকলোৱে দৃষ্টি নিবদ্ধ থাকিব আজিৰ দিনটোৰ ওপৰত আৰম্ভ হব উত্তৰ পূৰ্বাঞ্চলৰ এই তিনি ৰাজ্যৰ আৰু আগন্তুক লোকসভা নিৰ্বাচনৰ পূৰ্বে উত্তৰ পূৰ্বাঞ্চলৰ এই তিনি ৰাজ্যত স্বাভাৱিকতে সকলোৱে শক্তি প্ৰদৰ্শনৰ চেষ্টা কৰিব আৰু এই ভোট গণনা সেয়েহে অত্যন্ত গুৰুত্বপূৰ্ণ হিচাপে পৰিগণিত হৈছে আমি প্ৰতিটো মুহূৰ্তৰ খবৰ আপোনালোকক জনাম কভাৰেজ কেৱল নিউজ 18 অসম নৰ্থ ইষ্টত আপোনালোকে দেখা পাব মাত্ৰ কেইটামান ক্ষণ বাকী তাৰ পাছতে আমি ভোট গণনাৰ লাইভ টেলিকাষ্ট আপোনালোকৰ বাবে আগবঢ়াম মেঘালয়ৰ কথা কলো ত্ৰিপুৰাৰ কথা কলো সমান্তৰালভাৱে কিন্তু নাগালেণ্ডৰ কথাও ক'ব লাগিব আৰু নাগালেণ্ডত এক প্ৰকাৰ ছবিখন যেন স্পষ্ট হৈ আছে এনডিপিপি আৰু বিজেপিৰ মিত্ৰজোঁটৰ চৰকাৰ তাত আকৌ এবাৰ যেন হবলৈ গৈ আছে এক্সিট পলে সেই তথ্য ইতিমধ্যে দিছে আৰু নেফিঅ' ৰিঅ' পঞ্চমবাৰৰ বাবে নাগালেণ্ডৰ একেলেথাৰে হোৱা মুখ্যমন্ত্ৰী হিচাপে হয়তো অভিলেখ ৰচনা কৰিব এইবাৰ যদি তেওঁ আকৌ মুখ্যমন্ত্ৰী হয় আৰু তেওঁ মুখ্যমন্ত্ৰী হোৱাটোৱেই প্ৰায় নিশ্চিত আৰু আমি নাগালেণ্ডৰ যদি ক'বলৈ যাওঁ নাগালেণ্ডৰ এটা বস্তু বৰ মন কৰিবলগীয়া তাত 7 দশক পুৰণি নগা সমস্যা আছে সেই 7 দশক পুৰণি নগা সমস্যা কিন্তু বৰ এটা এইবাৰ এংগল হিচাপে বা এটা প্ৰতিশ্ৰুতিৰ মানে যদি আমি ক'বলৈ যাওঁ নিৰ্বাচনী দলৰ যিটো ইছ্যু হিচাপে যেনেকৈ লৈ যায় সেই ইছ্যুটো কিন্তু এইবাৰ বৰ বেছি হাইলাইট কৰা হয় সেইটো ফালৰ পৰা নৱপ্ৰজন্মৰো মতামত গুৰুত্বপূৰ্ণ হ'ব আপুনি খুব সুন্দৰ কথা এটা কৈছে প্ৰাঞ্জল যেতিয়া আমাৰ সাংবাদিকে নৱপ্ৰজন্মৰ বা ইয়ং ভোটাৰ্ছৰ ওচৰলৈ গৈছিলে কাৰণ এটা এটা প্ৰজন্ম যিহেতু সলনি হৈ আহিছে গতিকে এতিয়াৰ চিন্তাধাৰাবোৰ অলপ বেলেগ হৈ পৰিছে নাগাৰ আৰু গতিকে সেই নাগালেণ্ডৰ যিসকল যুৱ ভোটাৰ আছিল তেওঁলোকে এটা কথাই কৈছে যে আমাক এতিয়া শান্তি লাগে আমাক শিক্ষা লাগে আমাক উন্নতি লাগে গতিকে অৰ্থাৎ আপুনি কোৱাৰ দৰে যি সমস্যা বা নাগা সমস্যা বা যিখিনি চুক্তিৰ কথা আছিলে এই গোটেই কথাখিনি ক'ৰবাত নহয় ক'ৰবাত এবাৰ মূল কথাটো হৈছে যে জনসাধাৰণৰ বা নৱপ্ৰজন্মৰ যে আমি শিক্ষা ভাল পাব লাগিব আমাৰ আন্তঃগাঁথনি ভাল হ'ব লাগিব ৰাস্তা ঘাটৰ উন্নয়ন হ'ব লাগিব আৰু মানে আমি আনৰ লগত ফেৰ মাৰিব পৰা হ'ব লাগিব সাধাৰণতে কোৱা হয় উত্তৰ পূৰ্বাঞ্চলৰ এই ৰাজ্যসমূহৰ কথা যে বৰ এটা বাকী ৰাজ্যসমূহৰ সৈতে ফেৰ মাৰিব নোৱাৰে বিভিন্ন সময়ত পিছ পৰি থাকিবলগীয়া হয় সেই বিষয়টো এইবাৰ আঁতৰিব লাগে নৱপ্ৰজন্মই এটাই দাবী উত্থাপন কৰিছে যি চৰকাৰে নাহক আমাক লাগিলে পূৰ্বৰ চৰকাৰে দিয়ক কিন্তু তাতোকৈ ডাঙৰ কথাটো হ'ল উন্নয়ন হ'ব লাগিব আৰু সেই উন্নয়নে সকলো জনগণক চুই যাব লাগিব সৰ্বস্তৰৰ জনসাধাৰণৰ উন্নতি সাধন কৰিব লাগিব সেইটো মূল দাবী তেওঁলোকৰ আৰু যিসকল ভোটাৰ ৰাইজ সেইদিনা ভোট দিবলৈ ওলাই আহিছিল তেওঁলোকে এনেধৰণৰ বক্তব্য আগবঢ়াইছিল আমাৰ সাংবাদিকৰ সন্মুখত আমি পোনপটীয়া সম্প্ৰচাৰো আগবঢ়াম নাগালেণ্ডত বিজু কুমাৰ ডেকা আছে আমাৰ জ্যেষ্ঠ সাংবাদিক